What's up guys? কি খবৰ? আশা কৰোঁ সকলো ভালে আছা। প্ৰথমে কৈছোঁ মই সৰি কিয় কৈছোঁ বুজি পাইছে নিশ্চয়। সঁচাকৈ মই ভিডিঅ' নিদিয়া প্ৰায় বহুত দিনেই হ'ল। কিয় ভিডিঅ' দিয়া নাছিলোঁ, মই কি কামত ইমান দিন বিজি আছিলোঁ। তো সেই সকলোখিনি কথা আজি ক'ম। ভিডিঅ' দিব নোৱাৰাৰ কাৰণে মোৰ সঁচাকৈ নিজৰে বহুত বেয়া লাগি আছিল। কিন্তু এতিয়া আৰু চিন্তা নাই, মই আকৌ আহি গ'লোঁ। কিমানো আৰু এই ৰুমটোৰ ভিতৰতে থাকি আপোনালোকক কৈ থাকিম। তো এফালে ফুৰিবলৈ যাওঁ ব'লক, আৰু ময়ো যাওঁ ফুৰিবলৈ আৰু আপোনালোকক লৈ যাওঁ। তো চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ। বহুত দিনৰ মূৰত মটৰ ব্লক কৰিছোঁ। লখিমপুৰ যাবৰ কাৰণে আহি আছোঁ। আমাৰ ঘৰৰ ফালে নগ'লোঁ, মানে এইফালে সৌৰভক লৈ যাব লাগিব। সৌৰভক লৈ এইফালে ভোগপুৰ হৈ যাম। চ' এতিয়া দুৰপাং চাইডে আহি আছোঁ। দুৰপাঙত গৈ তাক লৈ লওঁ, তাক লৈ আমি দুটা যাম মানে লখিমপুৰ। একচুৱেলি মানে মোৰ পৰীক্ষা হৈ আছিলে, 5th চেমৰ এক্সাম দিছোঁ। এক্সামৰ মাজত মানে গেপছ আছিলে, চ' গেপছ থকাৰ কাৰণে মানে ক'তো যাব পৰা নাছিলোঁ। এতিয়াও শেষ হোৱা নাই আৰু এটা বাকী আছে, প্লাছ প্ৰেক্টিকেল এক্সাম আছেই। তথাপিও এটা বিশেষ কামত মানে লখিমপুৰ যাব লগা হৈছে। সেয়ে আহি আছোঁ। মই অকলে যাম ভাবিছিলোঁ, বাট সৌৰভে ক'লে বোলে মোকলৈ যাবি, চ' তাক ল'ব আহি আছোঁ এতিয়া। গ্লভছো নাই, চলাব অলপ বেয়া লাগিছে। গ্লভছো আছে সৌৰভৰ হাতত, তাৰ ঘৰতে আছে। এতিয়া গ্লভছো লৈ যাব লাগিব। ৰাস্তাটো আগতে ইমান ভাল নাছিলে, এতিয়া বনালে, চালিয়া হৈছে। বাট পুৰা বালি হৈ আছে, ফালিব বেয়া হয় এনেকুৱা বালি পৰি থাকিলে, শ্লিপ মাৰি দিয়ে চকা। চ' বনাই আছে। ৰাস্তা যিহে উফৰি গৈছোঁ মই, মানুহটো পাতলা না। চালিয়া লাগিছে, এইফালে পাহাৰ পুৰা চাল লাগিছে। এইফালে ধান কাটি আছে পুৰা। ইয়াতে গোটেই মানুহ, ভাবিছিলোঁ ইয়াতে চোতাল, বাট পুৰা মানুহ আছে। মানুহ থাকিলে মানে এইবিলাক ওলাই ভিডিঅ' কৰি থাকিব মোৰ ভাল নালাগে মানে ইমান আমি এক্সপাৰ্ট নহয় না। লাষ্ট ফিল্টাৰ হয় মানে, সেইকাৰণে মানে এইবিলাক কেমেৰা ওলাই থাকিব ভাল নালাগে। মটৰ ব্লগে জিন্দাবাদ। সৌৰভৰ ঘৰ পামেই এতিয়া, আৰু বেছি দূৰ নাই, জাষ্ট অলপ আছে। এনেকৈ মোৰ বাইকটো মই পিছফালে কভাৰটো খুলি দিছোঁ। এণ্ড গাইজ ভিউ চোৱা, ভিউ কি চালিয়া ভিউ বে, কি চালিয়া ভিউ। এয়া পাহাৰ, এয়া ধাননি পথাৰ,
এইটো ৰাস্তা আৰু এইফালে চালিয়া বিহু এনেকুৱা জেগাত থাকি সঁচাই মজা লাগে ৰে হ'লে বেয়া নহয় বাট হ'লেও চাল লাগে যেতিয়া সৌৰভে বাইক চলাব মই পিছত উঠি যাম টাউন পাই গ'লোহি এতিয়া আমাৰ খানাটো দি লওঁ তাৰপিছত যাম মা ডিলাৰ আমাৰ ডিলাৰ পৰা ওলাই আহিলোঁ ঘূৰি আহোঁতে আমি দুৰ্গা মন্দিৰত সোমালোঁ